जादुई कैप्सिकम मनु रातिपुआ मणि गायक घा खाबलै दिब जाउते तार लगत कथा पाती आसिल मणि गायो घा खाय खाय सकु मिसिकियाय तार कथाबोर हुनी आसिल अरे मोर मरमर गाय आजि अलपमान बेसिकय गाखिर दि दे अलपमान बेसी पैसा पाय गले तुमार मनु आजि मेला साबलै जाबो तुमी तो गमे पुआ आजिकालि सारना निदिले जिलापिओ पुआ ना जाय जुलना जुलिबलै सारी आना लागे जदि तोमार दया हो जाए तेने होले आजि मय आरामत जुलनाओ जुलिब पारिम आरु मिठाईयो खाब पारिम कुआ कुआ तुमिओ एआय बिचारा ना मणि गाये सकु मिटमिट करि हनमति जानाले मनु हाहिले मणि गाय सकलुए कय मनु अनाथ हय किन्तु मय क जेतिया मणि लगत आसे तेतिया मणि केनेकुआ कय अनाथ हय तुमि आसा नहले मनु भावुक हो गैसिले तार चकुपानी आहि गैसिल मणि गाय मरमत मनुक सहारिब लागिल एनेकुआ लागि आसिल जेने ताइ तार ऊपरत निजर ममता लुटाय आसे पशु निजर आरु पर बुझि पाय हिहतर भितरतो मरमर भावना थाके मणि गाय बहुत गाखिर दिले मनु गाखिर खाले आरु आधातकेओ बेसी बिक्री करि दिले मनु बहुत आनंदत हाहि हाहि मेला साबलै गोल हि जेतिया मेलार परा उभति आहिल मणि तार बाबे अपेक्षा करि आसिल ताइ बारे बारे ताक माति आसिल मनु एटा बर मरम लगा घंटा मणिर गलत बांधि दिले आरु ताइक मिठाईयो खुआले मा आजि बहुत दिनर पिसत मय मिठा खालु आरु तुमाको खुआलु मणि हाहि मनुर कथा समर्थन जानाले तेतियाय बहुत जुरे बरखुन आरम्भ होल मनु निजर गायक लय निजर घरर भितरलै गुसि गोल अलप देरी पिसत छनर सातर परा पानी परिबो लागिल मनु एया देखि मने मने भय खाले हि भाबि आसिल कि बरखुन रखि जाबो किन्तु बरखुन तो रखाय नासिल राति होय गोल मनु निजर भंगा बिछनातु मणि गायर उसरत थय हुवार चेष्टा करिबो लागिल हि भय खाय आसिल हे हे टुपुनि आहा नासिल मणि माया बरखुन तो रखार नामे लवा नाय एनेकुआ परिस्थितित बर असुविधा करि आसे मनु तुमे भय ना खाबा जेतिया मणि लगत आसे तेतिया चिंतार की कथा अरे मैया तुमे तो चमत्कार करि दिला मानुहर दरे कथा पाति देखाय दिला एहा तो चमत्कार होय गोल हठात झुपुरीर भितरत पानी हुमाय गोल मनु सारिउफाले देखिले तो बानपानी होय गसिल एतिया हि बुझि पोआ नासिल कि हि करिबो तो कि करिबो मनु हुन मोर ऊपरत उठि जोआ आरु विपदर परा पार होय जोआ सारिउफाले पानीये पानी आसिल मनु निजर गरुर पिठित बहि गोल आरु जाब लागिल मणि गाय हातुरी हातुरी उख जागार फाले गय आसिल अलप देरी पिसत हिहत एखन उख जागात गय पाले हि मैया बानपानीये तो आमा घर एरिबलै बाध्य करि दिले जि अलपमान आसिल हेआव गुसि गोल भगवान बर दयालु हय तेउ जदि किबा लय तेने हले किबा दिउ जाय एया सुआ रंगा रंगा किबा फल देखा गय आसे बोला खाउगे मनु आगुआय गोल आरु हि देखिले एजुपा कैप्सिकमर गस हय जुनतु रंगा डांगर डांगर कैप्सिकम दि भर्ति होय आसे अरे मैया एया तो कैप्सिकम हय मय तो भाबिसिलु कोनो मिठा फल हबो आरु आमी निजर भूख शांत करिम एतिया तुमि एकुआ एया आमी केनेकुआ कय खाम रबा अलपमान मय खाय पेलाय साउ एयार स्वाद तो टेस्ट करि साउ ভাল কইছোয়া ক্যাপসিকাম তো বহুত ডাঙৰ হৈ গৈ আছে আৰে এয়া তো বৰ টেষ্টি হয় আৰু মিঠাও হয় লুয়া তুমিও খোৱা আৰে হয় এয়া তো হসাই বহুত অদ্ভুত ফল হয় নিজৰ প্ৰজাতিৰ একমাত্ৰ ফল হয় বলা দুজন পেট ভৰি খাওঁগে তাৰ পিছত গজুপাৰ তলত হৈ যাম আৰে হয় মই তো নখোৱা কৈ হবই নোৱাৰো এতিয়া ইয়াতে তো খাদ্য না পাওঁ ক্যাপসিকাম তোকে খাব লাগিব মণিমায়া মোৰ বহুত আচৰিত লাগি আছে কি ক্যাপসিকামত মিঠা ফলৰ সোৱাদ কেনেকুৱা কৈ আহি আছে আৰে আৰে এয়া কি হৈ আছে গজুপৰ পৰা খোৱাৰ থাল আহি আছে পানীৰ গিলাচ আহি আছে তোমাৰ বাবে হেউজীয়া ঘাঁও আহি গৈছে মণি গাই ঘাঁহ খাব লাগিল আৰু মনু সজাই থোৱা থালৰ পৰা খাব লাগিল থালিত এটা ক্যাপসিকামৰ আঞ্জাও আছিল সি পেট ভৰি খালে মনুৰ বৰ ভাল লাগিল মণিও আনন্দিত হৈ চকু ঘূৰালে খোৱাৰ পিছত মনু নিজৰ মৰমৰ গৰুৰ লগত গজজোপাৰ তলত হৈ গ'ল হি যেতিয়া ৰাতিপুৱা উঠিল তো হি আচৰিত হৈ গ'ল হি দেখিলে সন্মুখত
এটা বৰ ধুনীয়া ঘৰ আছে। আরে মাইয়া, ৰাতিৰ ভিতৰত ঘৰ কৰ পৰা আহি গল? আমাৰো যদি এনেকুৱাই এটা ঘৰ হলে হয়। তেতিয়াই কেপচিকামৰ গছজোপা অলপমান জোকাৰি উঠিল আৰু মাত আহিল, মনু ৰজা, এয়া তোমাৰে ঘৰ হয়। ইয়াৰ ভিতৰত তোমাৰ আৰু তোমাৰ গৰুৰ বাবে বিশেষ ব্যৱস্থা আছে। তোমাৰ নিচিনা ভাল মানুহৰ বাবে মই এয়া ব্যৱস্থা কৰিছো। হেহে, এয়া নতুন ঘৰ তোমাৰ নামত কৰিছো। ভিতৰত প্ৰৱেশ কৰা আৰু প্ৰসন্ন হৈ ইয়াত নিবাস কৰা। মনুৰ বাবে এয়া এটা ধুনীয়া সপোনতকেও বেছি ডাঙৰ আছিল। ঘৰৰ ভিতৰত সকলো বস্তু আছিল, ধন সম্পত্তি, বাচন, ৰেডিঅ' ইত্যাদি সকলো বস্তুৱেদি সজোৱা ঘৰ। মনুৰ বৰ ভাল লাগিল। তাৰ পৃথিৱী সলনি হৈ গল। সি বাহিৰলৈ গৈ দেখিল কেপচিকামৰ গছজোপা আৰু ডাঙৰ হৈ গৈছিল। তাতে ঢেৰ কেপচিকাম হৈ গৈছিল। মনু আৰু মণি আনন্দৰ লগত জীৱন নিৰ্বাহন কৰিব লাগিল। মনু সদায় ঢেৰ কেপচিকাম ছিঙে আৰু বজাৰত গৈ বিক্ৰী কৰি আহে। এনেকুৱাকৈয়ে সি নিজৰ কাম চলাই আছিল। সি ওচৰতে খেতি বাৰী কৰি বেলেগ চব্জিও উৎপাদন কৰিল। মণি গাই চাৰিওফালে ঘাঁহ খায় আৰু ঘূৰি ফুৰি থাকে আৰু আহি মনুৰ ঘৰত আৰামত থাকে। এদিনাখন এটা জংলী গঁড় আহিল আৰু সি যেতিয়াই কেপচিকামৰ গছজোপাত ৰঙা ৰঙা কেপচিকাম দেখিলে তাৰ বৰ খং উঠিল। সি ৰঙা কালাৰ একদম ভাল পোৱা নাছিল। সি জোৰে দাউৰি আহিল আৰু কেপচিকামৰ গছজোপাত জোৰে ধাক্কা মাৰিল। গোটেই গছজোপা মাটিত পৰি গ'ল। মণি গাই দৌৰিলে আৰু সি নিজৰ শিং দি গঁড়ক মাৰিলে, কিন্তু গঁড়ৰ একোৱে নহ'ল। তাৰ মৰমৰ কেপচিকামৰ গছজোপা মাটিত পৰি গৈছিল আৰু এয়া দেখি মনু বৰ দুখিত আৰু তাৰ মন বেয়া হৈ গ'ল। আনফালে সি দেখিলে কি সেই গঁড়টো মণি গাইৰ পিছে পিছে দৌৰি আছে। মণি আগে আগে আৰু গঁড়টো পিছে পিছে। মনু বহুত ভয় খাই গ'ল আৰু নিজৰ গৰুটোক বচাবলৈ এডাল বাৰি লৈ দৌৰিলে। মনু গঁড়টোৰ মূৰত জোৰে বাৰিটো মাৰিল। গঁড় তলত পৰি গ'ল আৰু হাৰ মানি গ'ল। মণি গাই মনুৰ পিছফালে আহিল। গঁড় আকৌ উঠিল আৰু মনুৰ ফালে দৌৰিলে। হঠাৎ চমৎকাৰ হ'ল, মনু আৰু গঁড়ৰ মাজত এডাল ৰঙা ৱাল থিয় হৈ গ'ল। গঁড় যেতিয়াই আগুৱাই গ'ল সেই ৱালটোত ধাক্কা খাই তলত পৰি গ'ল। তাৰপিছত সি আৰু কেতিয়াও উঠিব নোৱাৰিল। মনুৱে দেখিলে তাৰ খেতিৰ চাৰিওফালে সেই যাদুকৰী ৱালটোৱেদি ঢাক খাই গৈছে আৰু পূৰা পূৰি সুৰক্ষিত হৈ গৈছে। সি আৰু আচৰিত হৈ গ'ল যেতিয়া সি দেখিলে কি কেপচিকামৰ গছজোপা আকৌ থিয় হৈ গৈছে আৰু ঢেৰ কেপচিকাম হৈ গৈছে। মণি গাই আহি মনুক মৰমেৰে সঁহাৰিব লাগিল। কেপচিকাম গছজোপাৰ ডালবোৰো সিহঁতক মৰম কৰিবলৈ তলত আহি গ'ল। মনু আৰু মণি আনন্দৰ লগত বাস কৰিব লাগিল।